নমস্কাৰ প্ৰিয় দৰ্শক, মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ। আজি মই বনাব লৈছোঁ নগা চাটনি। এই চাটনিখনৰ ৰেচিপিটো মই মোৰ মামীৰ পৰা শিকা। বহু বছৰ আগতে এদিন মামীৰ ঘৰত যাওঁতে মামীয়ে এই চাটনিখন বনাই খুৱাইছিল। খাই মই ইমান ভাল পালোঁ, ৰেচিপিটো পটককৈ শিকি লৈছিলোঁ মামীৰ পৰা। আৰু তেতিয়াৰে পৰা প্ৰায়ে ঘৰত নগা চাটনি বনাই খাওঁ। যেতিয়াই কিবা এটা চটপটা নিমখীয়া জ্বলা খাবৰ মন যায় ভেজিটেৰিয়ান ডিছত, তেতিয়াই মই নগা চাটনি বনাই খাওঁ। হঠাতে মনত পৰিল মই মোৰ চেনেলত এই চাটনিৰ ৰেচিপিটো দিয়া নাই। মই ভাবিলোঁ মোৰ দৰ্শকেও এই চাটনিৰ ৰেচিপিটো চাই খুবেই বেছি ভাল পাব আৰু বনাই খাব, কাৰণ বনোৱাৰ পদ্ধতিটো অতি সহজ আৰু একদম কম সময়তে এই চাটনিখন বনাই আপোনালোকে ৰেডি কৰিব পাৰিব। ৰাতিপুৱাৰ সময়ত দৌৰা লাগে, গোটেইকেইটাই ওলাই যাবৰ সময়ত মই প্ৰায়ে এই চাটনিখন বনাওঁ। ঘৰৰ গোটেইকেইটাই একদম টকালি খায় আৰু বহুত ৰুচি আনে। এই চাটনিখন খালে মুখত বহুত ৰুচি আনে। গতিকে মই আশা ৰাখিছোঁ আজিৰ এই ৰেচিপিটো চাই আপোনালোকে অতি সোনকালে এই চাটনিখন বনাই খাব। খাই কেনেকুৱা পালে কমেণ্ট এটা নিশ্চয় দিব আৰু লাইক নিশ্চয় দিব বুলি আশা ৰাখিছোঁ, যিহেতু ৰেচিপিটো ভাল পাব। আৰু যদিহে এতিয়ালৈকে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই, এইমাত্ৰ ছাবস্ক্ৰাইব কৰি ল'ব আৰু ওচৰত থকা বেল আইকনটোও দবাই দিব, যাতে মই আপলোড কৰাৰ লগে লগে ৰেচিপিবোৰ আপোনালোকে গম পাই যায় আৰু চাব পাৰে। আহক তেনেহ'লে দৰকাৰী সামগ্ৰীখিনি এবাৰ চাই লওঁ। এয়া 4টা বিলাহী লৈ লৈছোঁ, এনেকৈ দুডোখৰ কৰি কাটি লৈছোঁ। এটা বিলাহীৰ ভিতৰৰ গুটিবোৰ মই পেলাই দিছোঁ। 2টা আলু লৈ লৈছোঁ, এইদৰে দুখৰ কৰি কাটি লৈছোঁ বাকলি চেলাই। এটা ডাঙৰ পিঁয়াজ লৈছোঁ, দুডোখৰ কৰি কাটি লৈছোঁ আৰু 3টা কেঁচা জলকীয়া লৈছোঁ। জ্বলা বেছি ভাল পোৱাবোৰে জলকীয়াৰ পৰিমাণটো বঢ়াই দিব পাৰে আৰু সাধাৰণতে আলু যিমান ল'ব তাৰ দুগুণ বিলাহী ল'লে হৈ যাব এই চাটনিখন। আৰু সোৱাদমতে নিমখ লাগিব আৰু লাগিব 1 কাপ পানী। এয়া কুকাৰটোত বিলাহীখিনি, আলু, পিঁয়াজ, জলকীয়া কেইটা ইয়াতে দি দিম। লগতে মই 1 কাপ পানী লৈছোঁ, পানীখিনি ইয়াতে ঢালি দিম। পানী বেছি যোগ কৰিব নালাগে, 1 কাপ পানী দিলে হৈ যাব। এতিয়া নিমখ দি দিম, সোৱাদ অনুসৰি নিমখ দি এটা চিটি অহালৈকে এইখিনি গেছত বহাই থৈ দিম। গেছ মই মিডিয়ামতে থৈছোঁ, আপোনালোকে চাব পাৰিছে। এয়া চাওক, এটা চিটি অহাৰ পিছত মই গেছ বন্ধ কৰি থৈ দিছিলোঁ। এয়া 10 মিনিট হৈ গ'ল। প্ৰেছাৰখিনি মই নিজে নোহোৱা হৈ যাব দিলোঁ। এয়া খুব ধুনীয়াকৈ সিজি গৈছে। বিলাহীখিনি প্ৰায় সিজি গলি যোৱাৰ নিচিনা হৈছে, আলুও ভালদৰে সিজি গৈছে। এতিয়া গেছ পুনৰবাৰ মই অন কৰি দিম। এতিয়া এইখিনি অকণমান গেছত 2-3 মিনিটৰ কাৰণে বহাই থ'লে হৈ যাব। এতিয়া এয়া চাব পাৰিছে, গেছ মিডিয়ামত থৈছোঁ, অকণমান মিডিয়াম টু হাই ৰাখিব গেছ। এতিয়া পটেটো মেছাৰ এখনেৰে এই গোটেইখিনি অকণমান পিটিকি এইদৰে কৰিলে পানীৰ লগত মিক্স হৈ গোটা হৈ যাব, বৰ বঢ়িয়া লাগিব। এয়া চাওক, 2-3 মিনিট হৈ গ'ল, প্ৰায় গোটা হৈ আহিছে। এতিয়া মই গেছ বন্ধ কৰি দিছোঁ। এয়া গেছ বন্ধ কৰি দিলোঁ, এইখিনি হৈ গৈছে। এতিয়া মন পচন্দৰ ছাৰ্ভিং বাউল এটা লৈ ছাৰ্ভ কৰিম। গৰমে এইখিনি খাবলৈ খুবেই জুতি লগা হয়। আৰু কিমান কম সময়তে মই নগা চাটনি বনালোঁ আপোনালোকে চাব পাৰিছে। এতিয়া ছাৰ্ভ কৰাৰ সময়ত মই এটা ডাঙৰ কাজি নেমুৰ আধা ফালৰ ৰস ওলাই লৈছোঁ, এইখিনি ইয়াতে ঢালি দিম আৰু কাটি থোৱা কেঁচা ধনিয়া ইয়াৰে ওপৰত ছটিয়াই দিম। এইখিনি এতিয়া ভালদৰে মিক্স কৰি দিম। গৰমে এই নগা চাটনিৰ লগত ভাত পালে আৰু একোৱে নালাগে। ৰাতিপুৱাৰ সময়ত চাকৰিয়াল মহিলা বা পুৰুষসকলে দৌৰি কৰি এইখিনি যদি বনাই খাই যায়, চব্জিও খোৱা হ'ল আৰু ফটাফট বনোৱাও হ'ল, বৰ বঢ়িয়া লাগে খাই। এয়া চাওক, এতিয়া মই ইয়াৰে ওপৰত কেঁচা সৰিয়হৰ তেল আধা চামুচ এইদৰে যোগ কৰি দিম। সৰিয়হৰ তেলৰ গোন্ধটো মই বৰ ভাল পাওঁ, চাটনিৰ সোৱাদটোও বাঢ়ি যায় এই সৰিয়হৰ তেলখিনি দিলে, সেইকাৰণে মই যোগ কৰিছোঁ। আপোনালোকে যদি কেঁচা তেলৰ গোন্ধটো সিমান ভাল নাপায়, নিদিলেও হৈ যাব। নগা চাটনি বৰ বঢ়িয়া হৈছে, আপোনালোকে চাব পাৰিছে। গৰমে ইয়াক ভাতৰ লগত খাই ইয়াৰ জুতি লওক। অতি সোনকালে বনাই খাওক।
প্ৰিয় দৰ্শক, এই চাটনিখন অতি সোনকালে বনাই আপোনালোকে খাব বুলি মই আশা কৰিলোঁ। খাই কেনেকুৱা পালে কমেণ্ট এটা কৰি মোক জানিবলৈ নিশ্চয় দিব। আজিৰ ভিডিঅ'টো ভাল পাইছে বুলিও আশা ৰাখিছোঁ, গতিকে লাইক এটা দিবলৈ নাপাহৰিব। আজি সময় উলিয়াই আপোনালোকে মোৰ এই ৰেচিপিটো চালে অশেষ ধন্যবাদ। পুনৰ লগ পাম অতি সোনকালে আৰু এটা নতুন সুস্বাদু ৰেচিপিৰ সৈতে। ধন্যবাদ।